নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লে। আজি লৈছো নতুন ডিজাইনৰ ট্ৰায়াঙ্গল দহি গুঠাৰ ভিডিঅ'। ওপৰৰ স্ক্ৰীনত লগাই দিয়া হৈছে। আজি এইটো ডিজাইনৰ দহিখিনি গুঠা হ'ব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে দহি গুঠিবলৈ বেজি সূতাৰে চিলাই লৈ দুটা গাঁঠি লগাই লৈছো। তাৰ পিছত বৰ্ণালী পাত সূতাখিনি মাজত লৈ এটা গাঁঠি লগাই লৈ উলুটাই গুলি সূতাৰে মেৰিয়াই গাঁঠি লগাই লৈ এতিয়া সূতাখিনি সমানকৈ কাটি লৈছো। এতিয়া এনেকৈ দহি গুঠিবলৈ বেজি সূতাৰে চিলাই লগাই যাম। বেজিৰ সূতাৰে চিলাই কৰা হৈ গ'ল। এতিয়া দহি গাঁঠিবলৈ ওলাইছো। আজি দহি গুঠাৰ পদ্ধতিটো অকমান বেলেগকৈ গুঠিবলৈ চেষ্টা কৰিছো। আজিৰ দহিটো ট্ৰায়াঙ্গল শেপৰ দহিটো গুঠা হৈছে। আপোনালোকে এনে ধৰণৰ নতুন নতুন দহি ডিজাইন শিকিব বিচাৰিলে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব। আপোনালোকৰ এই দহি ডিজাইনটো কেনেকুৱা লাগিছে জনাবলৈ নেপাহৰিব।
মই দহিটো তিনিটাকৈ গুঠিছো মাজত 1 ইঞ্চ গেপ ৰাখি কিনে ট্ৰায়াঙ্গল শেপত দহিটো গুঠা হৈছে যদি আপোনালোকৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহলে কাস্টমাইজ কৰি দহি গুঠিব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে মোৰ ভিডিঅ'সমূহ আপোনালোকে ইমানখিনি মৰম দিয়াৰ বাবে ধন্যবাদ এনেকৈ মোক সাপোৰ্ট কৰি যাব আগন্তলৈকে আৰু ভাল নতুন ভিডিঅ'সমূহ আগবঢ়াই যাম ফাইনালি দহিখিনি গুঠা কমপ্লিট হৈ গ'ল আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে সাবস্ক্ৰাইব লাইক কমেন্ট শ্বেয়াৰ কৰি দিব